যোৱাকালি আমাৰ ঢকুৱাখানাৰে পুতুল শইকীয়া নামৰ ব্যক্তি এজনে আপোনাৰ যোৱাকালি দিনত এটা এপ্লিকেশ্যন কৰে, তেওঁৰ ঘৰত মানে চুৰি হৈছে। তেওঁ কোৱা মতে সোণৰ বস্তু কিছুমান, মোবাইল, ৰূপৰ 1800 চনৰ কইন, এনেকুৱা বস্তু চুৰি হ'ল। তো আমি কেছ এটা ৰেজিষ্টাৰ কৰিলোঁ 158/22 আণ্ডাৰ ছেকশ্যন 454(380)IPC। কেছটো আমি ৰেজিষ্টাৰ কৰি ইনভেষ্টিগেশ্যন কৰিলোঁ আৰু আমি ৰাতিটো আমি ইনভেষ্টিগেশ্যন কৰি আমি আপোনাৰ ৰাতিপুৱা পোহৰ হোৱাৰ সময়ত 4:30 বজাত সময়ত আমি একজন ল'ৰা পালোঁ। আপোনাৰ ল'ৰাজনৰ নাম হ'ল ৰাজীৱ দাস, ইয়াক চবে কানাই বুলি কয়। আগে পিছেও কিছুমান ৰেকৰ্ড আছে, তাত জেলত গৈছে ল'ৰাজন। তো এই ল'ৰাজন আপোনাৰ ধৰাৰ পিছত আমি চাৰ্চ কৰিলোঁ কিছুমান ঠাই। চাৰ্চ কৰি আমি আপোনাৰ সোণৰ চেইন দুডাল, তাৰপিছত আপোনাৰ সোণৰ কাণফুলি 3 যোৰ, সোণৰ আঙুঠি 3টা, ৰূপৰ আমাৰ 1800 চনৰ কইন পালোঁ, 25 নম্বৰ পালোঁ, মোবাইল ফোন 6টা পালোঁ, আৰু লগত খুচুৰা পইচা আৰু কেছ মানি এপ্ৰক্সিমেটলি 900-1000 মান হ'ব। তো ইমানখিনি পালোঁ। তো আমি এতিয়া আপোনাৰ এই কেছ ৰিগাৰ্ডিঙত আমি ইণ্টাৰভিউ চলাই আছোঁ। আৰু ইয়াৰ আগৰ কিবা কেছত জড়িত আছে নেকি বা কিবা ৰিকভাৰী হোৱাৰ চান্স আছে নেকি, তো বাকী তদন্তকালীন অৱস্থাত দেখা যাব।